एवरीवन अस्सलाम वालेकुम एंड गुड मॉर्निंग आज হৈছে ডিসেম্বর 31st আর ডিসেম্বরৰ লাষ্ট ডে আৰু আজি মই ওলাইছো ঘৰলৈ যাবলৈ ঘৰলৈ কিছমান কাম আছিল হে কাৰণে ভাবিলো আপোনালোকক অকণমান অকণমান তাৰ স্নেপবু দেখাই যাওঁ ইয়া হৈছে আমাৰ ৰংঘৰ ৰংঘৰটো সকলোৱে চিনি পায় নতুন কেনো কি চিনাকি দিম আৰু তাৰ পাছত হৈছে এখন ৰংঘৰ ওচৰৰ এখন নাৰ্সাৰী আৰু তাৰ পৰা গৈ আমি পালোগৈ কাৰেংঘৰ ইয়া হৈছে গোলাঘৰ ইয়াত থৈছিলে আমাৰ আহোমসকলে তেওঁলোকৰ যিবিলাক বাৰুদবিলাক আছিলে সেইবিলাক তাতে ৰাখিছিলে আৰু ইয়া হৈছে আমাৰ কাৰেংঘৰটো নতুনকৈও আপোনালোকক চিনাকি দিব নালাগে কাৰণ আপোনালোক সকলোৱে কাৰেংঘৰ ভাল চিনি পায় আমাৰ আহোমসকলৰ এক কীৰ্তিচিহ্ন হয় আৰু কাৰেংঘৰৰ সন্মুখত গোটেই পিকনিক পাৰ্টিৰে ভৰ্তি হৈ আছে সকলোৱে যদি 31st হয় সকলোৱে অকণমান এনজয় কৰিবলৈ আহিছে সকলোফালে মানুহ আৰু মানুহেৰে ভৰ্তি হৈ আছে আৰু খেতি পথাৰবোৰ দেখিছেনে য'ত নেকি ধানবোৰ পকি গ'লে সেইটো কাৰণে মানুহবোৰে ধান দাই মেলি শেষ কৰিলে আজৰি হ'ল আৰু মাঘ বিহুত আচলতে বিহু পাতিবলৈ তেওঁলোকে প্ৰিপেৰেশ্যন চলাইছে তাৰ পৰা গৈ পালোগৈ আমি গেলেকী এয়া হৈছে আমাৰ কবস্থান সকলোৱে কবস্থানখনো চাই লওক এবাৰ আৰু তাৰ পৰা গৈ পালোগৈ আমাৰ ঘৰখন আৰু ঘৰৰ ভিতৰত সোমোৱাৰ পাছত সদায় মোৰ লগৰ সংগীতা আৰু জুমিৰ কমপ্লেইন থাকে যে মাক কিয় নেদেখাওঁ সেয়া মাক চা তহঁত দুইজনীয়ে ভালকৈ চাই ল দেই মা ওলাই আহিছে আমাক আগবঢ়াই নিবৰ কাৰণে আৰু তাৰপাছত দিনটো আমি পাৰ কৰিলোঁ এইবিলাক কিবা কিবি কৰি আৰু য'ত নেকি দেদাৰ ল'ৰাটোৰ মোৰ এংগেজমেণ্ট আহি পাই আছে অহা 8 তাৰিখে তাৰ আগৰ এটা ভিডিঅ' মই দিছিলোঁ যেতিয়া তাৰ ঘৰৰ মানে ছোৱালীঘৰৰ মানুহ আহিছিলে তাৰ এটা ভিডিঅ' দিছিলোঁ এতিয়া তাৰে এংগেজমেণ্ট আহি পাইছেহি সেইকাৰণে আমি অলপমান কিবা কিবি প্ৰিপেৰেশ্যনত লাগি গ'লোঁ দিনটো আৰু য'ত নেকি 31st হয় গতিকে ৰাতি ভাবিলোঁ গোটেইখিনি মিলি পেলাই এসাঁজ খাওঁ আৰু খাবৰ কাৰণে আছিলে ৰুটি মাংস আৰু ইয়াৰ পাছত আমি গোটেইকেইজনী লাগি গৈছোঁ এইজনী হৈছে মোৰ জেঠাই ছোৱালী তাইক চবেই চিনি পায় মুনমুন এইফালে হৈছে মোৰ বৌ হৈছে নাচিমা আৰু ইফালে গোটেই ঘৰৰ মানুহবোৰ আছে আৰু ইয়াৰ চক মই কামত লাগি আছোঁ অলপ অলপকৈ আৰু ইয়াৰ খানা আৰু কি কৰিমান ফটো দি দিছোঁ আৰু তাতে গাইজ গুড মৰ্ণিং আজি হৈছে 1 তাৰিখ আজি নৱবৰ্ষৰ আৰম্ভণি হৈছে আৰু ভাবিলোঁ আজি যোৱাকালি ভিডিঅ'টো বিশেষ শ্বুট কৰিব নহ'লে শেষটো কৰিব নহ'লে গতিকে আজি ভাবিছোঁ শেষ কৰি দিয়াৰ লক্ষ্যতে আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ শুভেচ্ছাও জনাই দিওঁ চ' আপোনালোক সকলোকে ইংৰাজী নৱবৰ্ষৰ বহুত বহুত শুভেচ্ছা থাকিল আৰু আশা কৰিছোঁ এই নৱবৰ্ষৰ প্ৰত্যেকটো দিনে আপোনালোক সকলোৰ জীৱনলৈ সুখ আনক সমৃদ্ধি আনক আৰু সকলোৰে আশাবোৰ পূৰা হওক আৰু বাকী ভিডিঅ'বোৰ নতুনবোৰ আহি থাকিব টিল দেন ৱেইট কৰিব আৰু লগতে ছাপৰ্ট কৰি যাব আজি ভিডিঅ'টো কেনেকুৱা লাগিলে জনাবলৈ নাপাহৰিব যদি ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কমেণ্ট শ্বেয়াৰ আৰু মোৰ চেনেল মিষ্টাৰ এণ্ড মিছেছ আহমেদ হাজৰিকা ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব টিল দেন বাই বাই